এয়া মোৰ জিৰেনিয়াম ফুল ফুলি আছে। দুইজোপা একেটা কালাৰৰে হ'ল। খুব ধুনীয়া ফুল হয় জিৰেনিয়াম। আপোনালোকে জিৰেনিয়াম আনি এই সময়তে লগাই ল'ব পাৰে। বিভিন্ন ৰঙৰ জিৰেনিয়াম পোৱা যায়। খুব ভাল লগা ফুল। ডালৰ পৰাও হয়, গুটিৰ পৰাও হৈ যায়। আজি মই আপোনালোকক বিগনীয়া ফুলৰ মাটি প্ৰস্তুতিৰ বিষয়ে শ্বেয়াৰ কৰিম। মোৰ এগৰাকী ভিউৱাৰ্ছে প্ৰশ্ন কৰিছিলে কেনেকৈ মাটি প্ৰস্তুত কৰোঁ। নিশ্চয় দেখিছে কিমান ধুনীয়াকৈ ফুল ফুলিছে। এই সময়ত বিগনীয়াবোৰ খুব ধুনীয়াকৈ ফুল ফুলে। বিভিন্ন কালাৰত বিগনীয়া ফুল পোৱা যায়। এয়া মই এইটো হেঙিং টাবতে দি থৈছোঁ। খুব ধুনীয়া হৈছে। আপোনালোকে শুকান মৰহি যোৱা লেৰেলি যোৱা পাতবোৰ পেলাই দিব, তেতিয়াহে ফুলৰ গ্ৰ'থটো বেছি ধুনীয়া হ'ব। ইয়াৰ পাতবোৰ নিশ্চয় দেখিছে কিমান ধুনীয়া ডাঠ ডাঠ পদুম ফুলৰ পাতৰ নিচিনা হয়। খুব মৰম লগা এই বেগনীয়া ফুলবোৰ। ইয়াত বহুত জাতত পোৱা যায়। ওখ চাপৰ এনেকুৱা ভালভৰ পৰা হোৱা বেগনীয়া, বহুত উন্নত জাতৰ বেগনীয়া আজিকালি বজাৰত পোৱা যায়। আপোনালোকে অনলাইনতো আনি ল'ব পাৰে বেগনীয়াবিলাক, বা নাৰ্চাৰী যদি ওচৰত আছে নাৰ্চাৰীৰ পৰা সংগ্ৰহ কৰিব পাৰে। খুব ভাল লগা ফুল হয়। মোৰ বহুত প্ৰিয় ফুল হয় এইজোপা। এনেও ফুলি আছে। এইজোপা বহুত ষ্টিক ওলাই যায়। এজোপা লগালে মানে 15-20ডাল ষ্টিক ওলাই যায়। খুব ধুনীয়া লাগে দেখিবলৈ। আপোনালোকে মন গ'লে ঘৰৰ ভিতৰতো ৰাখিব পাৰে বা বাহিৰতো ৰাখিব পাৰে, কিন্তু বেছি ৰ'দত ৰাখি দিব নালাগে। বেছি ৰ'দত ৰাখি দিলে ফুলবোৰ শুকাই যাব। সেইবাবে ফুলবিলাক অকণমান ছাঁ পৰা ঠাইতে ৰাখি দিব, তেতিয়া বেছি ধুনীয়া হয় এই বেগনীয়া ফুলবিলাক। এইটো এটা বেগনীয়াৰে পুলি হয়। আজি মই আপোনালোকক কেনেকৈ মই লগাম তাকে দেখুৱাম। এয়া মই এটা মাটিৰ পাত্ৰ লৈছোঁ। পাত্ৰটোত বালি মাটি দিম। এইখিনি বালি আৰু মাটি হয়, মিক্স আছে। আৰু বাকীখিনি কোকোপিট আৰু কেঁচুসাৰ মই মিক্স কৰিম। এয়া কোকোপিটে হয় আৰু অকণমান কেঁচুসাৰ মিক্স কৰিছোঁ। যদি শুকান পুৰণি গোবৰ থাকে আপোনালোকে পুৰণি গোবৰ দিব পাৰে। খুব ভাল হয় গোবৰ। এয়া মই পলিবেগটো কাটি লৈছোঁ। হাতেৰে ফালি দিলে অকণমান কষ্ট পায়, সেইবাবে কেঁচিৰে আপোনালোকে ধুনীয়াকৈ কাটি পুলিটো উলিয়াই ল'ব, তেতিয়া বেছি ভাল হয়।